আজির ভিডিওটো রঙ্গলির পৰা আৰম্ভ কৰিছো। এই মই রঙ্গলি ধুনিয়াকে বানে আৰু ইফালে ৰাতিপা সাতি তাতি দি সব হৈ গেল কাম। এটা মানে খাওয়ার পর্ব, সেইকাৰণে খাওয়ার আগতে আপোনালোকক ধুনিয়াকে আজি এই ইমান ধুনিয়া দিনটোত মোৰ ফালৰ পৰা আৰু আমাৰ পৰিয়ালটোৰ তৰফৰ পৰা দীপাৱলীৰ বহুত বহুত শুভকামনা জাছিলোঁ। সকলোৱে ভালে থাকক ধুনিয়াকে। আৰু এতিয়া মই আমাৰ মুনুক মেগী বানাই কিনে খাবা দিম। এতিয়া 11টাই বাজিল, আজি কাম কৰোঁতে অলপ দেৰি হ'ল যিহেতু অলপ কাম বেছিকৈ ওলছি। আৰু তাই মানে ইমান বস্তু থকাৰ পিছতো খাব এতিয়া মেগীহে। আৰু ইফালে আমাৰ এওঁ মানে গধূলি যিহেতু চাকি দিব লাগিব, ধুনীয়াকৈ চাকি টাকি ৰেডি কৰি আছে। আৰু এতিয়া মই চাহ লৈছোঁ আৰু মানে ঘৰত বস্তু ঢেৰ হৈ গৈছে, ওচৰৰ কোনোবা কোনোবাও দিছে, তাৰপিছত আৰু ময়ো বনাইছোঁ। এই আহিলে নহয় ভইচ অভাৰ কৰি থাকোঁতে এইকেইখন, আৰু এতিয়া ধুনীয়াকৈ মই খাই লওঁ। আৰু এনেহেন ভাল ভাল দিনগিলাত ঘৰক লগি যে ইমান মনত পৰে, যাবও নোৱাৰোঁ, কি কৰিম উপায় নাই। প্ৰত্যেকটো ভাল দিনততো যাবও নোৱাৰোঁ যিহেতু বাহিৰত আছোঁ, তেনেকৈ আৰু একবাৰ ভাল লাগে একবাৰ বেয়া লাগে দিনটো পাৰ কৰিম আৰু। আৰু এই ওচৰৰ মানুহ দুইঘৰ মানে দিছিল কিবাকিবি, খাই উঠিহে মনত পৰিছে ভিডিঅ' যি ল'ব লাগে। তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোৰ পৰা এতিয়া বাই বাই, আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। চবেই ভালে থাকক, চবৰে দীপাৱলী ধুনীয়াকৈ পাৰ হওক। বাই বাই, লাভ ইউ অল।